প্ৰকৃত ভকতে কেতিয়া মুক্তি নিবিচাৰে মুক্তি বিচাৰিলে মানৱী তনুলৈ আৰু ঈশ্বৰ ভকতক ভকতক ভক্তি কৰিব নোৱাৰিম গতিকে আজি এই ইউটিউব চেনেলটোৰ দ্বাৰাই আজি আমাৰ ভাতৃ আমাৰ গৌতম বৰা ডাঙৰীয়ে আমাক দুৱাৰ সাক্ষাৎ লোৱাৰ কাৰণে অসমীয়া শিখ সন্থাৰ পৰা তেখেতলৈ আমি আন্তৰিক অসমৰ অসমীয়া শিখ সন্থা অসমৰ পৰা তেখেতলৈ আন্তৰিক আমি শ্ৰদ্ধা অভিনন্দন জ্ঞাপন কৰিছোঁ বৈকুণ্ঠৰ কল্পতৰু ভাগৱত হস্ত ইহাৰ উত্তম ফল হৰিনাম মাত্ৰ হৰিনামে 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 গতি হৰিনামে ভকতৰ কেৱল ভকতি সেই সেৱাৰথলী বাপ বান্ধৱ আই মাতৃসকল এয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক মূল অধিৱেশন ইয়াত মূল অধিৱেশনত আজি মাননীয় শিৰৰ মুকুট পদাধিকাৰ প্ৰভুৱে আজি ধৰ্মধৰ্য অতলন কৰি যিখিনি আমাক তেখেতে বক্তৃতা প্ৰদান কৰিলে সঁচাকৈ অতুলনীয় প্ৰধান সম্পাদক ডাঙৰীয়ে যিখিনি বক্তৃতা প্ৰদান কৰিলে ইও সঁচাকৈ আমাৰ অতুলনীয় বাবুল বৰা ডাঙৰীয়ে আমি আশা কৰিছোঁ জগতগুৰুজনা শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা যি নীতি আদৰ্শৰে আমি অনুপ্ৰাণিত হৈ আমি সমস্ত মানৱ জাতিয়ে বিশ্ব ইতিহাসত আমি এক আমি ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছোঁ আৰু গুৰুজনাৰ যি কৃষ্টি আদৰ্শই আমি সকলো অনুপ্ৰেৰিত আগবাঢ়ি যাব লাগিব এনেকুৱা এজন বিশ্বত গুৰু যি একেশ্বৰ বাদ এক দেৱ এক খেপ একমিনে নাহিকেপ সেইটো আমাৰ পবিত্ৰ শিখ ধৰ্মতো কৈছে যে এক ওংকাৰ সতনাম কৰ্তা পুৰুষ নিৰ্ভৰ নিৰ্বিৰাকাণ্ড আৰু নিশ্চয়মান গুৰুপ্ৰসাদ জপ আদিছে যোগাদিছে সেই বিশেষ নানে কৈছে বিশেষ পৰমেশ্বৰ এজনেই তেওঁৰ নাম সত্য তেওঁৰ নাম সত্য এইটো সম্পূৰ্ণ অৰ্থ ক'বলৈ যথেষ্ট সময় লগাব কাৰণ গোটেই একেশ্বৰ বাদ এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি একোখন হৰিনাম ধৰ্ম জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্টি আৰু গুৰু নানক চাহেবৰ সৃষ্টি একোখন শিখ ধৰ্ম আৰু দুয়োজন মহাপুৰুষে জগতগুৰুৱে অসমৰ বৰলুইতৰ পাৰত 1505 খ্ৰীষ্টাব্দতেই মহামিলন ঘটিছিল এইটো শিখ ধৰ্মীয় ইতিহাসে ইয়াক আমাক ৰিঙিয়াই কয় আনকি জগতগুৰু শংকৰদেৱ গুৰুজনাই যিখিনি সময়ত একোখন হৰিনাম ধৰ্মৰ ৰতি আছিল বটি আছিল সেইখিনি সময়তে গুৰু নানক দেৱজী পঞ্জাৱৰ পৰা আহিছিল 1505 খ্ৰীষ্টাব্দত আৰু দুয়োজনা গুৰুৱে মাজুলীৰ সত্ৰলৈ গৈ একেলগে ধৰ্ম প্ৰচাৰ কৰিছিল আৰু দুয়োজন গুৰু আমি ইজনে সিজনক 19 বছৰ পাৰ্থক্য 1449 খ্ৰীষ্টাব্দ জগতগুৰু জনা শংকৰদেৱ প্ৰভুজনাৰ আবিৰ্ভাৱ আৰু 1469 খ্ৰীষ্টাব্দ জগতগুৰু নানক দেৱজীৰ আবিৰ্ভাৱ দুয়োজন মহাপুৰুষৰ যিজন জগতগুৰু যিটো নীতি আদৰ্শ বিশ্বজনিত সকলো মানৱে ইয়াক গ্ৰহণ কৰিব পাৰে আৰু সেইকাৰণে দুয়োটা ধৰ্মই জগত ধৰ্ম আমি কৈছোঁ একোখন হৰিনাম ধৰ্ম ইও সঁচা একোখন সিংহ ইও সঁচা দুয়োটা ধৰ্মই জগত ধৰ্ম বিশেষকৈ আজি আমি ইয়াত আহি এই মুহূৰ্তত শ্ৰীমদ ভাগৱত বৈকুণ্ঠ কল্পতৰু ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল হৰিনাম মাত্ৰ ইয়াৰ উত্তম ফলটো হৈছে মাত্ৰ হৰিনাম হৰিনামৰ বাহিৰে একো নাই আৰু ভকতে মুক্তি নিবিচাৰে হৰিনামে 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 গতি হৰিনাম ভকতৰ কেৱল ভকতি মুক্তি নিবিচাৰে মুক্তিত নিস্পৃহা যিটো সেই ভকতক নমো ৰসময়ী মাগু ভকতি সমস্ত মস্তক মণি নিজা ভকতৰ বৈশ্য ভজুহেৰ দেৱ যদুপতি গতিকে আমি প্ৰকৃত ভকতে কেতিয়া মুক্তি নিবিচাৰে মুক্তি বিচাৰিলে মানৱী তনুলৈ আৰু ঈশ্বৰ ভকতক ভকতক ভকতি কৰিব নোৱাৰিম গতিকে আজি এই ইউটিউব চেনেলটোৰ দ্বাৰাই আজি আমাৰ ভাতৃ আমাৰ গৌতম বৰা ডাঙৰীয়ে আমাক দুৱাৰ সাক্ষাৎ লোৱাৰ কাৰণে অসমীয়া শিখ সন্থাৰ পৰা তেখেতলৈ আমি আন্তৰিক অসমৰ অসমীয়া শিখ সন্থা অসমৰ পৰা তেখেতলৈ আন্তৰিক আমি শ্ৰদ্ধা অভিনন্দন জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ আমাৰ সমস্ত মানৱ জাতিক আগুৱাই লৈ যোৱাৰ পথেৰে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নীতি আদৰ্শ জগতগুৰু নানক দেৱজীৰ নীতি আদৰ্শ দুয়োজন মহাপুৰুষৰ নীতি বিশেষকৈ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নীতি আদৰ্শৰে আমি অনুপ্ৰাণিত হৈ ইজনে সিজনৰ হাতত ধৰি এখন আমি সুস্থ সবল নিকা সমাজ গঢ়া মানুহে য'ত নাথাকিব অস্পৃষ্টতা গোড়ামি বিপাণ থাকিব কেৱল ভাতৃত্ব বন্ধুত্ব আৰু প্ৰেমৰ জৰিয়তে বান্ধ খোৱা আমি দেখিছোঁ ইয়াক সমূহ মানুহ মানৱতা যিটো মানৱতা আৰু মানৱতা গুৰুজনাই মানৱতা সৃষ্টি কৰি থৈ গৈছে জাতি সৃষ্টি কৰি থৈ গৈছে ধৰ্ম সৃষ্টি কৰি থৈ গৈছে নিৰ্মাণ কৰি থৈ গৈছে যি নিৰ্মাণৰ খুটা কোনো কাৰণে লগ ভগ হ'ব নোৱাৰে নিৰ্মাণৰ যি আধাৰশিলা কৰি থৈ গৈছে আধাৰশিলা সম্পূৰ্ণ এতিয়া ৰূপ দিছে ৰূপ দিবলৈ বিচাৰিছে দিছে আৰু সেইটো সক্ষম হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ একমাত্ৰ আমাৰ আধ্যাত্মিক দলে হৈ থকা নাই এই সংগঠনটি উত্তৰ পূব ভাৰতৰ হৈ থকা নাই সমগ্ৰ এছিয়া মহাদেশে জানা বা সমগ্ৰ পৃথিৱীয়ে ইয়াক আজি বিয়পি জানা এটা সংগঠন য'ত থাকিব সাংস্কৃতিক য'ত থাকিব ধাৰ্মিক য'ত থাকিব আধ্যাত্মিকতা য'ত থাকিব ভাতৃত্ব প্ৰেম য'ত থাকিব মানৱতা য'ত থাকিব এই সকলোৱে আমি এই গুণেৰে মানে আমি আগুৱাই গৈ আমি জগতগুৰুজনাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা আমি কৰিছোঁ কৰিব লাগিব কিয়নো আমি বহুতে ক'ব খোজে যে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব আজিও পৰা নাই বহুতে ক'ব খোজে কিন্তু নহয় জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আমাৰ সমস্ত মানৱ জাতিকেই বিশ্ব দৰবাৰত
তেখেতৰ বাণী মাধ্যমেৰে কীৰ্তন দশমৰ মাধ্যমেৰে তেখেতৰ নীতি আদৰ্শৰ মাধ্যমেৰে তেখেতে গোটেই জগতত সমস্ত মানৱ জাতিক প্ৰতিষ্ঠা কৰি থৈ গৈছে। ইয়াকে আজি শিৱক্ষণত কৰোঁ, জয় গুৰু শংকৰ, জয় গুৰু শংকৰ, শ্ৰীমন্ত শংকৰ হৰিভকতৰ জানা যেন কল্প তৰু, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰাম, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু, জয় গুৰু শংকৰ, জয় গুৰু নানক, জগতগুৰু জয় ৰাম, জয় নারায়ণ, জয় কৃষ্ণ, জয় জগৎগুরু শ্রীমন্ত শঙ্কর, হয় হয় জয় কৃষ্ণ কৃষ্ণ।